আজিৰ খবৰ। নগাঁৱত উদ্ভৱ ভৰালীক দ্ৰোণাচাৰ্য বঁটা প্ৰদান। অসম তথা ভাৰতৰ গৌৰৱ, বিভিন্ন যন্ত্ৰৰ উদ্ভাৱক তথা পদ্মশ্ৰী বঁটাপ্ৰাপ্ত উদ্ভৱ ভৰালীক বৃহস্পতিবাৰে নগাঁৱত প্ৰদান কৰা হয় দ্ৰোণাচাৰ্য মহাবিদ্যালয় বঁটা। নগাঁৱৰ খগেন মহন্ত প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা এক গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত উদ্ভৱ ভৰালীক এই বঁটা প্ৰদান কৰা হয়। মহাবিদ্যালয় কৰ্তৃপক্ষৰ হৈ এই বঁটা প্ৰদান কৰে অধ্যক্ষ ভীষ্ম দুৰ্লভ মহন্তই। বঁটা গ্ৰহণ কৰি 157টা যন্ত্ৰৰ উদ্ভাৱকগৰাকীয়ে সফলতাৰ কোনো চমু পথ নাই বুলি উল্লেখ কৰে। খুব ভাল লাগিছে আৰু নগাঁও, মানে মই আপোনালোকক আগতে কৈছোঁ, নগাঁৱত আগতেও নগাঁও ৰাইজে আগতেও মোক সমৰ্থনা জনাইছে। আজি পদ্মশ্ৰী বা তেনেকুৱা পোৱাৰ আগত বহুত দিনৰ আগতেও নগাঁৱতেই মই প্ৰথম সম্বোধিত হৈছিলোঁ ভোগালী মেলাত। ইয়াত তো আজি দ্বিতীয়বাৰ ইয়াত নগাঁৱত এই আহিছোঁ, এই বঁটাটিৰ কাৰণে নিমন্ত্ৰণ জনাইছিলে আৰু বঁটাটি গ্ৰহণ কৰি মই বৰ সুখী হৈছোঁ। কাৰণ বঁটা সন্মানে এটা সামাজিক স্বীকৃতি আৰু নিজৰ ঠাইখিনিত আপুনি স্বীকৃতি পোৱাটো সেইটো এটা বেলেগ এটা সম্পূৰ্ণ এটা মানে সুখী এটা অনুভৱ। মই আপোনালোকক বুজাব পাৰিমনে নাজানো, কিন্তু মই খুব ভাল পাইছোঁ। আৰু এটা কথা, ইয়াৰ পিছতে বঁটাৰ লগতে যিটো আপোনাৰ যিটো প্ৰচাৰ মাধ্যমৰ যিটো তাত ধনাত্মক যিটো সহযোগ যিটো থাকে, মানে যিটো ধনাত্মক প্ৰতিক্ৰিয়া থাকে, সেই প্ৰতিক্ৰিয়াটো মানে আপোনাৰ জীৱনত মানে বহুখিনি মানে নিজকে আগবঢ়াই দিয়াত বহুত সহায় কৰে। আপুনি এইটো মানে কোনোবা এটা বিশেষ এটা গোষ্ঠী আপোনাক প্ৰথমে স্বীকৃতি প্ৰদান কৰিলে, তাৰপিছতে আপোনাৰ প্ৰসাৰ মাধ্যমৰ থ্ৰুৱেদি আপুনি গোটেইখিনিতে সেইখিনি প্ৰচাৰ হ'ল বা হেৰি হ'ল, তাৰপিছত গোটেইখিনিয়ে আপুনি যে কিবা এটা ভাল কাম কৰিছে সেইটো গম পালে, এই এনেকুৱা এই প্ৰক্ৰিয়াটো তাৰমানে আমাৰ কাৰণে বিশেষকৈ আমি যিখিনি এটা চেলেঞ্জিং এটা হেৰিত কাম কৰোঁ, আমাৰ কাৰণে এইটো খুবেই মানে খুব কি ক'ম আৰু বৰ এটা ভাল অনুভৱ আৰু অতি প্ৰয়োজনীয় বুলিও কওঁ। নতুন পৰিকল্পনা চাওক, এতিয়া কমাৰ্চিয়েল ইউনিভাৰ্চনৰ যদি কথা কয় তেতিয়াহ'লে মোৰ হাতত এতিয়ালৈকে কালিলৈকে 156টা আৱিষ্কাৰ হৈছে। কালি লাষ্টত ভাৰতীয় স্পাইচ নিগম, স্পাইচ বোৰ্ড অফ ইণ্ডিয়াৰ ড্ৰায়াৰ এটা ডিজাইন কৰিবলগীয়া আছিলে, সমগ্ৰ ভাৰততে দিয়া হৈছিলে, লাষ্টত আমি ছাকচেছফুল হ'লোঁ, তো সেইটো শেষ হৈছে। আৰু বাকী মই মেইনলি কাম কৰোঁ, মোৰ যিখিনি আপোনাৰ এইখিনি কমাৰ্চিয়েল ইনভেষ্টমেণ্টৰ পৰা যিটো পইচা পাওঁ সেইটোৱে মই প্ৰতিবন্ধী লোকসকলৰ কাৰণে কাম কৰোঁ। আজিও সেই দুজন মানুহ ওচৰত আহিছে, তো এতিয়া তেখেতসকলৰ 72জনৰ এটা লিষ্ট আছে, মই এতিয়ালৈকে 29জনৰহে মানে যিখিনি কষ্ট সেইখিনি উপশম কৰিব পাৰিছোঁ। আৰু শেহতীয়াকৈ এখন বিচনা ওলাইছিলোঁ, আপোনালোকে বোধহয় গম পায়, সেইখন কি হাজাৰ হাজাৰ লোক যে এতিয়া আগবাঢ়ি আহিছে এখন বিচনাৰ কাৰণে, আৰু মই যিখিনি অতি দুখীয়া মানুহ সেইখিনিক মই ফ্ৰী দিম, আৰু যিখিনি ধনী মানুহ সেইখিনিৰ পৰা এটা সামান্য এটা প্ৰফিট লৈ পেলাই এই বিচনাখন দিম। হয় হয়, মাননি, কাৰণ সেই বিচনাখনকে হুইল চেয়াৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব। আজিৰ খবৰ।